আজি মই বনাবলৈ লৈছোঁ জুইত বনোৱা হাঁহৰ মাংসৰ সৈতে কোমোৰা। প্ৰথমে মই কেৰাহীত অলপ তেল দি পিঁয়াজ নহৰু আদা গোটা জালুকৰ পেষ্ট ঢালি দিলোঁ। তাৰ পাছতে যেতিয়া সেই পেষ্টখিনি ভজা ভজা যেন হ'ব তেতিয়া তাত মই ধনিয়া গুড়ি জিৰা গুড়ি কোমোৰা আলু এই সকলোখিনি ঢালি অলপ ভাজিব লাগিব। তাৰ পাছতে মই কোমোৰা মাংসখিনি ঢালি দিলোঁ আৰু অলপ সময় ভাজিব লাগিব। নিমখ হালধি দি মাংসখিনি ভালকৈ লৰাব। যেতিয়া মাংসখিনি ভালকৈ ভজা ভজা যেন হ'ব তেতিয়া অলপ পানী দি 20 মিনিট নহ'লে আধা ঘণ্টামান আপোনালোকে কম জুইত ৰান্ধিব। যেতিয়া অকণমান ৰংটো মাটি ৰঙৰ নিচিনা হ'ব তেতিয়াই মাংসখিনি ৰেডি হৈ যাব। আজিৰ আমাৰ ৰেচিপি জুইত বনোৱা হাঁহে কোমোৰাই ৰেডি হৈ গ'ল।